খরায় তামুল খোজুয়া, খরায় তামুল খোজুয়া, জুরুর আহি রয়াসে আদরুম গয়ুলুয়া, আহিসে জুরুন্তি বহিসে বাজ। নমস্কার, অন্য এটা ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো। আকৌ আজি নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজত উপস্থিত হৈছো। যিহেতু আমি অসমীয়া, অসমত বাস কৰোঁ, আমি অসমীয়া, আমাৰ অসমৰ স্বাভিমান বা যেতিয়া আমাৰ গামোচা, বাৰু সেইটো পাছৰ কথা, ঠিক আছে। কিন্তু মই আজি এনেকুৱা এটা বিশেষ মানে ভাইৰেল ভিডিঅ' এটা লৈ বা মানে ভাইৰেল ভিডিঅ' এটাৰ কাৰণে আহিছোঁ। আমাৰ অসমত অসমীয়া পৰম্পৰা বিয়া হয়, বিয়াত মানে ল'ৰা ছোৱালী দুটা বিয়া হয়। যদি বিয়ালৈ আমাৰ অসমীয়া পৰম্পৰাত মানে পাণ তুলিবলৈ যায় তিৰোতাবিলাকে, আৰু সেই তিৰোতাৰ পাণ তুলিবলৈ গ'লে এই গধূলি যেতিয়া মানে ধৰা হওক বা কইনা হওক মানে ধৰা মানে কইনা আনিব যোৱাৰ আগত মানে কলপুলিত বহাই লৈ বহাই লৈ সেই পানী তলা পানী চুই দি বহাই থাকে। তেওঁ কি কৰে, গাত গাত ধুই দে বা মানে পাণটা মানে পানী তোলা মানে সেই আৰু বিয়াৰ গীত গায় যে ও বিয়াৰ গীত বহাই সুন্দৰকৈ গায়, চিৰি মানুহলৈ গা চা বহাই ধুই দিয়ে, মানে পবিত্ৰ কৰি দিয়ে যে তাক যুগ্ম জীৱনটো সুখী হওক। যুগ্ম জীৱনটো সুখী হোৱাৰ পাছত তেওঁ মানে কি হ'ল, কইনা আনিবলৈ যাব। কিন্তু আজিকালি নতুন প্ৰজন্ম বা নতুন প্ৰজন্মই নতুন অভিজ্ঞতা কি আনিছে, পাণ তলা চিৰি মানুহ গুচি গ'ল, আহি গ'ল আমাৰ আমূল তাজা। সেই আমূল তাজা দিয়ে হ'ল আজিকালি অসমীয়া পৰম্পৰা বিয়া, এইখন বিয়া চাওক। কিন্তু সেই বিয়াখনত পাণ তোলা নাই, দোকানৰ পৰা আমূল তাজা কিনি আনিছে। আমূল তাজা কিনি আনি সেই আমূল তাজাৰে দৰাক গা ধুৱাইছে। আৰে ভাই, মই আৰু একবাৰ কৈছোঁ, চাওঁ আজিকালি যে বোৱাৰীগিলা পলাই যাৱা আছে, কিয় পলাই যোৱা আছে গম পাইছেনে? এই উল্টো নিয়মৰ কাৰণে। তেওঁ পাণ তোলাৰে চিৰিম আশীৰ্বাদ লৈ যাব লাগিছিল বিয়া কৰাবলৈ, কিন্তু তেওঁ আজি গুচি গ'ল মানে আমূল তাজা দি, আমূল তাজাৰ গা ধুই কিনে গুচি গৈছিল। তেওঁৰ পত্নী আহিব হাইব, এইকাৰণে নীতি নিয়ম নাৰখাৰ কাৰণে আজিকালি যে বোৱাৰীগিলা পলাই যোৱা আছে, এইকাৰণে পলাই যোৱা আছে, বিদ্যা কৈছোঁ এইকাৰণে পলাই যোৱা আছে। আমূল তাজাৰে গা ধুৱে হা, আমাৰ আবু আজি জন্মত মানে কি হৈছিলে, আকৌ পৰম্পৰাত চলি আছে কেতিয়াবা কল কলিত গা ধুই কেনে সেই কৰা। আজি নতুন প্ৰজন্ম আহি গ'ল মানে গাখীৰেদি গা ধোৱা, কেলা কথা ক'বা আছে। এই বস্তুটো বন্ধ কৰিব লাগে, বন্ধ কৰাৰ পাছত এয়া দে হ'ব দে, কিমান কম আৰু চকাই তকাই যাওঁ। সেয়েহে আপোনালোকে বৰ্তমান আমূল তাজা গাখীৰ বিয়াখন বেছি সুন্দৰ পাইছে বা সুন্দৰ ভাবেনে, নে আমাৰ পূৰ্বজন্মৰ বা পূৰ্বজন্মৰ বা আকৌ কা এটা দিনৰ যোনটো নিয়ম বৰ্তমান চলি আছে সেই নিয়মটো ভাল পায়? প্লিজ বেয়া নাপায় যে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। কিন্তু মোৰ মতে যে আগৰ পূৰ্বজন্মৰ বা আমাৰ ককা এটা দিনৰ যোনটো বা নিয়ম, সেই সুন্দৰ সেই নিয়মটো বেছি সুন্দৰ বুলি মই ভাবোঁ বা সুন্দৰ পবিত্ৰ বুলি মই ভাবোঁ। কিন্তু আমাৰ বৰ্তমান ডিজিটেল যুগৰ আমূল তাজাৰ বিয়াখন মই অতিকৈ বেয়া পাইছোঁ। আপোনালোকে কমেণ্ট কৰি ক'ব জনাব, কি আপোনালোকৰ মতামত জনাব।